দেউতা এনে এজন মানুহ যি মোৰ হাঁহিৰ বাবে নিজৰ দুখবোৰ লুকুৱাই ৰাখে। কেতিয়াবা কান্ধত উঠাই মেলা চাবলৈ লৈ যায়, কেতিয়াবা ঘোঁৰা হৈ পিঠিত উঠাই জগত চিনায়। সেইজনেই হ'ল দেউতা। জেপত টকা নাথাকিলেও নাই বুলি নোকোৱা বটবৃক্ষৰ স্বৰূপ ধনী ব্যক্তিজনেই হ'ল দেউতা। গছে নিজৰ ফল খাব নোৱাৰে, সেইকাৰণে আমাক ভগাই দিয়ে, কিন্তু যিজনে নিজৰ জেপ খালী কৰি আমাক খুৱায় সেইজনেই দেউতা। দেউতাই নিজৰ সপোন সন্তানৰ চকুত দেখে, সেয়ে সেই সপোন পূৰণ কৰিবৰ বাবে দেউতাই পখৰ ৰ'দতো কাম কৰিবলৈ ভয় নকৰে। ভগৱানে দিয়া সকলোতকৈ ডাঙৰ উপহাৰ মোৰ দেউতা। দেউতা যিজনে মৃত্যুৰ আগমুহূৰ্তলৈকে আমাক মৰম কৰে। দেউতা মোৰ আটাইতকৈ ভাল লগা শব্দ, য'ত ভক্তি, শ্ৰদ্ধা আৰু মৰমৰ এক মধুৰ সম্বন্ধ থাকে। সেইজনেই মোৰ দেউতা, যাৰ হাতত ধৰি এদিন সুন্দৰ পৃথিৱীখন বুজিবলৈ পাইছিলোঁ। দেউতা নামৰ বটগছডালৰ ছাঁ যিজনৰ মূৰৰ ওপৰত নাই, তেওঁহে বুজে ৰ'দৰ উত্তাপ কিমান প্ৰখৰ। দেউতা সেইজন অমূল্য ব্যক্তি, যাৰ কপালৰ এটোপাল ঘামৰ মূল্যও তেওঁ সন্তানে পৰিশোধ কৰি শেষ কৰিব নোৱাৰে। চেলুত তেওঁক, যিজনে দিনটো মূৰৰ ঘাম মাটিত পেলাই সদায় আমাৰ ঘৰখনক ঘৰ কৰি ৰাখিছে আৰু মোৰ জীৱনৰ বাট দেখুৱাই আহিছে। মোৰ জীৱনৰ শ্ৰেষ্ঠ শ্ৰমিক মোৰ দেউতা। তোমাক হাজাৰটাৰ চেলুট। নিজৰ সন্তানৰ সপোনবোৰ পূৰ কৰোঁতে কৰোঁতে সেইজন দেউতাই নিজকে কিমান হেৰুৱালে খবৰ বহুতেই নাৰাখে। ফুলে কেতিয়াও দ্বিতীয়বাৰ নুফুলে, জন্মও কেতিয়াও দুবাৰ পোৱা নাযায়। পৃথিৱীত বহুত মানুহেই পোৱা যায়, কিন্তু হাজাৰ ভুল ক্ষমা কৰি দিয়া মা দেউতাক পুনৰ পোৱা নাযায়। দেউতা থাকিলে অনুভৱ নহয়, কিন্তু দেউতা হেৰাই গ'লে অনুভৱ বহুত হয়। মায়ে জন্ম দিছে আৰু দেউতাই জীয়াই থাকিবলৈ শক্তি দিছে। মা যদি ঘৰৰ পাকঘৰ, দেউতা হ'ল ঘৰখন চলোৱা ৰেচন। মায়ে যেতিয়া দৰকাৰত গহনা বেচে, তেতিয়া দেউতা নিজকে বেচা এজন বেপাৰী। কন্দুৱাবলৈ সকলোৱে জানে, হহুৱাবলৈও সকলোৱে জানে। যিজনে কন্দুৱাৰ পিছত মনাব জানে, সেইজনেই দেউতা। দেউতা নিম গছৰ দৰে, যদিও পাতকেইটা তিতা, ছাঁ কিন্তু ঠিকেই দিয়ে। দেউতা এনে এজন মানুহ, যিজন মোৰ প্ৰথম আৰু প্ৰিয় নায়ক। দেউতা এনে এজন মানুহ, যিজনৰ দুচকুত মোৰ সফলতাৰ সুখৰ চকুলো বিৰিঙে। দেউতা এনে এজন মানুহ, যিজনে মোক সদায় বিশ্বাস কৰে। দেউতা এনে এজন মানুহ, যিজনে মোক প্ৰতিটো বিপদত সহায় কৰে। দেউতা এনে এজন মানুহ, যিজনে মোক সঠিক পথৰ ঠিকনা দিয়ে। দেউতা এনে এজন মানুহ, যিজনৰ মৰম এতিয়াও শেষ নহয়। দেউতাক ভাল পোৱা সকলোৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব।